নমস্কাৰ বন্ধু বান্ধৱীসকল আজি মই বনাবলৈ লৈছোঁ গজাৰ এটি ৰেচিপি তো গজাৰ ৰেচিপিটো বনাবলৈ আমাক লাগিব 1 কাপ ময়দা এতিয়া মই ইয়াতে অলপ বেকিং সোডা দিম এইখিনি এতিয়া ইয়াতে ৰিফাইন অলপ দি দিম আৰু এয়া ৰিফাইনৰ লগত ধুনীয়াকৈ মই ময়দাখিনি মাৰি লম ময়দাখিনি ভালদৰে মই ৰিফাইনৰ সৈতে মিলাই ললো এতিয়া ময়দাখিনি এনেকুৱা এটা মুঠি মাৰি চাব যদিহে মুঠিটো নাভাঙে তেতিয়াহলে আমাৰ ময়দাখিনি গজা বনোৱাৰ কাৰণে পাৰফেক্ট হৈছে এতিয়া মই ইয়াতে পানী দি দিম পানী অলপ অলপকৈ দি মই ধুনীয়াকৈ ৰুটি মৰাৰ দৰে ময়দাখিনি মাৰি থাকিম এয়া মই ময়দাখিনি ভালদৰে মাৰি ললো এতিয়া মই ইয়াক 20 মিনিট সময় ৰাখি থৈ দিম 20 মিনিট ময়দাখিনি থৈ দিয়াৰ পিছত এতিয়া মই এইখিনি আৰু এবাৰ ভালদৰে মাৰি লম এতিয়া মই এইখিনি বেলি লম এয়া বেলি লোৱাৰ পিছত মই সমানকৈ 4 ভাগত ময়দাখিনি কাটি লম এটাৰ ওপৰত এটা ঢাক এনেকৈ ৰাখি এই কোণাগলা ভালকৈ মই মাৰি দিম কোণাগলা মাৰিলৈ মই একেদৰে 3-4 বাৰ ময়দাটো আকৌ বেলি লম এতিয়া মই ময়দাখিনি গজা শেপত কাটি লম ঠিক এনেদৰে আপোনালোকে কাটি ল'ব এতিয়া মই এইখিনি ভাজিম এয়া মই কেৰাহীটো গৰম কৰি ললো আৰু এতিয়া মই ইয়াতে ৰিফাইন দি দিম মই গজাকেইটা দি লৈছো ৰিফাইনত গজাখিনি মই ৰিফাইনত দি লৈছো আৰু এটা কথা মন কৰিব গজাখিনি ভাজি থকাৰ সময়ত আমাৰ গেছৰ ফ্লেম লো ফ্লেমত ৰাখিব এয়া মই গজাকেইটা লো ফ্লেমত ভালদৰে ব্ৰাউন হোৱালৈকে ভাজি ললো এতিয়া মই এইখিনি উলিয়াই লম এতিয়া মই চেনি সিৰাপখিনি বনাই লম আৰু চেনি সিৰাপখিনি বনাবলৈ আমাক লাগিব ময়দা যিখিনি লৈছিলো সেই পৰিমাণৰ চেনি আৰু হাফ পৰিমাণৰ পানী এয়া চেনি পানীখিনি মই সাধাৰণ আঠা হলেয়ে নমাই দিম আপোনালোকে এইদৰে চাব সাধাৰণ যদি আঠা হৈছে এইদৰে এতিয়া চেনি পানীখিনি মই নমাই দিলো এয়া চেনি সিৰাপখিনি মই সাধাৰণ ঠাণ্ডা হ'বলৈ থৈ দিছিলো আৰু এতিয়া ঠাণ্ডা হোৱাৰ পিছত মই ভাজি থোৱা গজাখিনি ইয়াতে দি দিম দি আপোনালোকে এনেদৰে লৰাই দিব চেনি সিৰাপত গজাখিনি বেছি সময় ভিজাই ৰাখিব নালাগে প্ৰায় 10 মিনিট সময় ভিজোৱাৰ পিছত আমাৰ গজাখিনি ৰেডি হ'ব 10 মিনিট মই চেনি সিৰাপত গজাখিনি থৈ দিছিলো এতিয়া মই উলিয়াই লম মোৰ গজাখিনি ৰেডি হৈ গ'ল